বহু সপোন থাকি গল সানিয়ার কেউ পড়তনে রে আত্মক লালন পালন করিমি হেতিয়া তাইর ডাঙর সপোন আছে কিন্তু এই সপোন কালি আর বহু দুঃখ কষ্টত জীবন কটাইছিল সানিয়া বহুত বহুত দুঃখ কষ্টত একবারই আইছিল স্কুলৰ পৰা আহি কেতিয়াবা নুখুৱা কৈ থাকিছিল তাই সানিয়া স্কুলৰ পৰা আহি কেতিয়াবা নুখুৱা কৈ থাকিছিল বেলেগৰ পৰা মোবাইল বিচাৰি আনি নিজে শিকিছিল বেলেগৰ পৰা মোবাইল বিচাৰি বিচাৰি আনি নিজে শিকিছিল উদ্যমান ইউটিউবাৰ সানিয়া আৰুণাই কেনে আছিল সানিয়াৰ জীৱন শুনক সানিয়াৰ মাহীয়েকৰ মুখেৰে দুখ কষ্ট আগবাড়ি আহিছিল সানিয়া স্কুলৰ পৰা আহি কেতিয়াবা নোখোৱাকৈ থাকিছিল কিন্তু কাৰো লগত মোক পটি কোৱা নাই যে মা মোক খাবলৈ দিয়ক কাৰোৰ পৰা মোক কিবা খাবলৈ দিয়ক মনে মনে কাপোৰ ধৰি খুলি সি আকৌ ক'ৰবাৰ পৰা ফোন আহিছে কল আহিছে সানিয়াৰ প্ৰগ্ৰাম আছে বুলি সি নোখোৱাকৈ গান বা ডান্স যি কৰিবলগীয়া আছিল সি নোখোৱাকৈ কৰিছিল কোনো দিনাই কোৱা নাছিল মোৰ ভোক লাগিছে মোক খাবলৈ দিয়া মোৰ কাপোৰ কানি নাই কিন্তু মোক কাপোৰ কানি দিয়া মা কোনো দিনাই কোৱা নাছিল ইয়াৰ বহুত আৱেগ বহুত কষ্টৰ মাজতো সানিয়া যিখিনি তাৰমানে যিখিনি কৰিবলগীয়া ডান্স গান ইউটিউবত ভিডিঅ' ইনষ্টাগ্ৰাম আছিল সানিয়াৰ নামত ইনষ্টাগ্ৰামত ভিডিঅ' কৰিছিল যিখিনি কৰিছিল সি নিজে কৰিছিল কাৰোৰ পৰা কোনো শিক্ষা উপাৰ্জন কৰা নাছিল নিজে মোবাইলত বেলেগৰ পৰা মোবাইল বিচাৰি বিচাৰি আনি নিজে শিকিছিল নিজে তাইৰ সপোন আছিল নতুনকৈ এটা নিজৰ ব্যক্তিগত মোবাইল ল'ব যাৰ কাৰণে সি কিছুদিনৰ পৰা ডেইলি যায় শ্বুটিঙত গৈ যিয়ে যিমান দিয়ে 300-500-700 যিমান টকা দিয়ে আনি সি জমা কৰি 4,000-5,000 টকা জমা কৰিছে নাখায় সি টকাখিনি আনি কাৰোক নিদিয়ে নিজে জমা কৰা আৰু কয় এইখিনিৰ পৰা মই আৰু কিমান পইচা কিছুমান পইচা উপাৰ্জন কৰি আনি মই নিজে মোবাইল কিনিম মোবাইল কিনি তাৰ পৰা মই নিজে গান শিকিম ডান্স শিকিম এইখিনিৰে মই কিবা উপাৰ্জন কৰি মোৰ ভণ্টি আছে মা আছে সিহঁতক মই উপাৰ্জন মোৰ সেই উপাৰ্জনেৰে সিহঁত মই লালন পালন কৰিম সেইটোৱে তাইৰ ডাঙৰ সপোন আছিল কিন্তু এই সপোন কালি আৰু কালিৰ পৰা আৰু পূৰণ নহ'ল তাই কালি ইউটিউবত ভিডিঅ' বনাবলৈ গৈ অকাল মৃত্যুত আমি মানি ল'ব পৰা নাই যে সানিয়া আৰু আমাৰ মাজত নাই এতিয়া সানিয়াৰ সৰু ভণ্টি দুটা এইখন পৃথিৱীত অকলকৰীয়াকৈ থৈ গুচি গ'ল সিহঁতৰ পিতৃও নাই মাতৃও নাই নিয়তিৰ নিষ্ঠুৰ সাঁতোৰাই প্ৰাণ কাঢ়িলে ইউটিউবাৰ সানিয়া আখতাৰৰ দলগাঁৱৰ ভয়ংকৰ দুৰ্ঘটনাই জীৱন কাঢ়িলে 14 বছৰীয়া সানিয়াৰ সানিয়াৰ সৈতে সানিয়াৰ মাতৃৰো মৃত্যু হয় ভয়ানক দুৰ্ঘটনাত দলগাঁৱৰ বেছিমাৰীত হৈছিল এই ভয়ংকৰ পথ দুৰ্ঘটনাটো ৰৌতাৰ পৰা ভিডিঅ' শ্বুটিং কৰি ঘৰলৈ অহাৰ সময়তেই সংঘটিত হৈছিল ভয়ংকৰ পথ দুৰ্ঘটনা কিছুদিন পূৰ্বে কভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে সানিয়াৰ পিতৃৰ এতিয়া কেৱল ঘৰখনত সানিয়াৰ দুগৰাকী কণমানি ভগ্নী দলগাঁৱৰ পৰা ৰিকিৰ ৰিপৰ্ট টাইম 8